শ্রীমন্ত শঙ্কর হরি ভকতর জানালেন কল্প তরু তাহান জয় জয় কৃষ্ণ কৃপাময় মহেশ্বর ও যার আজ্ঞা ক্ষীরে বহে ব্রহ্মা হরি হর রামোৎস কুর্ম আদি অঙ্ক অবতার যার ঈশ্বর কৃষ্ণ কোটি কোটি নমস্কার নমু নমু মধুমুর জয় উত্তম আতি হবে যাক স্মরি আর সমস্তে জগত উদ্ধার যার নাম হেনয় কৃষ্ণ করু সহস্র প্রণাম। হে মোর বাপ সকল আই সকল, মই আপনালোক সকলকে মোর এই ইউটিউব চ্যানেললৈকে স্বাগতম জানাইছো। আর আজির পৰা শ্রীমদ ভাগবত শাস্ত্রর প্রথম স্কন্ধর প্রথম অধ্যায়ৰ পৰা ভাগবত কথা আরম্ভ কৰিছো। আর এই ধারাবাহিকভাবে আগবঢ়াই লৈ যাবৰ কাৰণে যত্ন কৰিম, আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব যাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা কৃত এই শ্ৰীমদ ভাগৱত শাস্ত্ৰ ভাগ একাধিক ক্ৰমে যাতে আমি পৰ্যালোচনাৰ মাজেৰে আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে সকলোৰে প্ৰতি সেৱা নিবেদন কৰিলোঁ আপোনালোকৰ সহায় আৰু সহযোগিতাই এই অনুষ্ঠান ভাগ আগবঢ়াই নিয়াত সহযোগিতা কৰিলোঁ। প্ৰভুসকল, ভাগৱতৰ প্ৰথমতেই মহাপুৰুষে মংগলচৰণ কৰিছে, মংগলাচৰণ। ইতিমধ্যে আমি মংগলাচৰণ সম্পৰ্কে দুটা ভিডিঅ'ত আলোচনা কৰিছোঁ। মহাপুৰুষে ইয়াত মংগলাচৰণ কৰিছে এইবুলি, জয় জয় কৃষ্ণ কৃপাময় মহেশ্বৰ যাৰ আজ্ঞা ক্ষীৰে বহে ব্ৰহ্মা হৰি হৰ। সেইজন কৃপাময় মহেশ্বৰ, মহাযোগ ঈশ্বৰ, মহেশ্বৰ মহেশ্বৰ ঈশ্বৰৰ প্ৰতি ঈশ্বৰ গুৰুজনাই জয় জয়কাৰ কৰিছে, যাৰ আজ্ঞা ব্ৰহ্মা আদি কৰি দেৱতাসকলে পালন কৰি আহিছে, মৎস্য কুৰ্ম আদি বিভিন্ন অৱতাৰ যিজন ঈশ্বৰ পুৰুষে ধৰিছে, মধুৰ নিচিনা অসুৰক যিজন ঈশ্বৰ পুৰুষে নিধন কৰিছে, আৰু একেবাৰে অন্তজাতি যাক আমি তথাকথিত নিজ জন্ম বুলি কওঁ, সেই অন্তজাতিও যাৰ নাম ল'লে, যাৰ নাম স্মৰণ কৰিলে, অন্তজাতীয় কি হয়, উদ্ধাৰ হয়, হেনয় কৃষ্ণ সেইজনা কৃষ্ণৰ ঈশ্বৰৰ প্ৰতি সহস্ৰ সহস্ৰ প্ৰণাম নিবেদন কৰিছে মহাপুৰুষে। প্ৰভুসকল ইয়াত এটা শব্দ ব্যৱহাৰ কৰিছে,
মৎস্যকর্ম আদি অংশ অবতাৰ যাৰ। ঈশ্বৰ পুৰুষে কিয় অবতাৰ বাৰে বাৰে ধাৰণ কৰে এই সম্পৰ্কে ঈশ্বৰ পুৰুষে গীতাত উল্লেখ কৰিছে। তিনিটা বিশেষ উদ্দেশ্য লৈ ভগৱন্ত পুৰুষে বাৰে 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 অৱতাৰ ধাৰণ কৰে আৰু সেইকাৰণে ঈশ্বৰ পুৰুষ আমাৰ সেৱ্য। তিনিটা কাৰণৰ ভিতৰত প্ৰথমটো পৰিত্ৰাণায়াম সাধুনাম বিনাশায় চ দুষ্কৃতাম ধৰ্ম সংস্থাপনাৰ্থায়ে সম্ভৱামী যোগে। সাধুসকলক পৰিত্ৰাণ কৰিবৰ কাৰণে, দুষ্কৃতিক বিনাশ কৰি আৰু ধৰ্ম সংস্থাপন কৰিবৰ অৰ্থে ঈশ্বৰ পুৰুষে বাৰে বাৰে অৱতাৰ ধাৰণ কৰে। মংগলাচৰণ শব্দৰ অৰ্থটোৱেই হ'ল মংগল যোগ আচৰণ। মই আগতেও বাৰম্বাৰ এই কথা কৈছোঁ যে আমাৰ আচৰণসমূহ মংগলজনক কৰিবৰ নিমিত্তে ঈশ্বৰ পুৰুষে তেওঁৰ যি গুণানুকীৰ্তন বা তেওঁৰ যিবোৰ লীলা সেইবোৰ তেওঁ বিভিন্ন অৱতাৰেৰে পৃথিৱীত স্থাপি থৈছে আৰু সেই অৱতাৰসমূহ আমি যদি নিৰৱধি কীৰ্তন কৰোঁ বা গাওঁ তেতিয়াহ'লে আমি আমাৰ জীৱনসমূহক আমি ধন্য কৰিব পাৰিম, আমাৰ আচৰণসমূহক আমি মংগলজনক কৰিব পাৰিম। সেই মংগল আচৰণ হীৰা মৰা আৰু প্ৰভু ভগৱন্ত ভকতৰ নৱনিধি হৰিক স্মৰণে আৰম ভৰ হোক সিদ্ধি পৰীক্ষিত মুখ কথা দ্বাদশ স্কন্ধৰ কৃষ্ণৰ চৰণে ভনে কৃষ্ণৰ কিংকৰ। গতিকে ভাগৱত শাস্ত্ৰৰ আন এটি নাম হ'ল পৰীক্ষিত মুখ্য কথা, অৰ্থাৎ পৰীক্ষিত নামৰ ৰজাগৰাকীয়ে কেনেকৈ মুখ্য প্ৰাপ্তি হৈছিল সেই সম্পৰ্কে ভাগৱতত আদিৰ পৰা অন্তলৈকে বৰ্ণিত হৈ থাকিল। সেইকাৰণে এই শাস্ত্ৰ শ্ৰৱণ কৰি পৰীক্ষিত নামৰ ৰজাজনে মুখ্য প্ৰাপ্তি হৈছিল। সেইকাৰণে ভাগৱত শাস্ত্ৰক ভাগৱতৰ প্ৰাৰম্ভণিতে মহাপুৰুষে পৰীক্ষিত মুখ্য কথা বুলি ক'লে। অকল পৰীক্ষিত নহয়, পৰীক্ষিতটো নিমিত্ত মাত্ৰ লোক অপকাৰ। পৰীক্ষিত নামৰ ৰজাগৰাকী আমাৰ কাৰণে এটা আদৰ্শ যে পৰীক্ষিতে যিধৰণে জীৱনৰ সন্ধিক্ষণত জটিল সন্ধিক্ষণত তেওঁ কৃষ্ণ কথা শুনি বা কৃষ্ণ কথাৰ মানে দ্বাৰা তেওঁ জীৱনৰ মুখ্য প্ৰাপ্তিৰ কাৰণে তেওঁ আগবাঢ়িব পাৰিছিল, সেই ব্যৱস্থাখিনি ভাগৱত শাস্ত্ৰত সুন্দৰভাৱে বৰ্ণিত হৈছে, যাৰ কাৰণে ইয়াক পৰীক্ষিত মুখ্য কথা বুলি কোৱা হৈছে। হীৰা প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে ও কহিলা ৰাজা তো মহা মুনীন্দ্ৰ মহন্তে আৰ সংক্ষেপ কৰি আয়ুধা ৰিয়া তাৰ সাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত্ৰ পয়া। প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে মহাৰাজ পৰীক্ষিতক মহামুনীন্দ্ৰ মহন্ত শুকদেৱে তেওঁ ভাগৱত কথা শুনালে আৰু সেই ভাগৱতৰ পৰা সংক্ষেপতে যিখিনি সাৰ, যিখিনি প্ৰয়োজনীয় অত্যন্ত, সেই প্ৰয়োজনীয় কথাখিনি উদ্ধাৰ কৰি আনি আমাক গুৰুজনাই প্ৰদান। মূল কথা হ'ল কি যে পৰীক্ষিতে যেতিয়া শৃংগী মুনিৰ দ্বাৰা অভিশাপ পাইছিলে, শৃংগী মুনিৰ পিতৃ সমীপ ঋষিৰ ডিঙিত ৰজা পৰীক্ষিতে সাপ মেৰাই দিছিলে। কিহৰ কাৰণে? যে তেওঁ পানী বিচাৰি যাওঁতে কোনো ধৰণৰ সমিধান ঋষিয়ে নিদিলে, তাৰ কাৰণে তেওঁ ক্ষুণ্ণ হৈ তেওঁ ঋষিৰ ডিঙিত মৰা সাপ আঁৰি দি থৈ আহিলে, যাৰ কাৰণে তেওঁৰ পুত্ৰ শৃংগীয়ে কোনে মোৰ পিতৃক এনে অপকৰ্ম কৰিছে তেওঁ এই তক্ষকে সাতদিনৰ ভিতৰত দংশন কৰক বুলি তেওঁ অভিশাপ প্ৰদান কৰিলে। এই যে অভিশাপ প্ৰদান কৰিলে, সেই অভিশাপত কি হ'ল,
ৰজা পৰীক্ষিত কিন্তু বিচলিত নহয়। ৰজা পৰীক্ষিতে দেখিলে যে এনেও এদিন মৰিব লাগিব, মৃত্যুটো হবই মানুহৰ। গতিকে তেওঁ সমস্ত ৰাজ্যভাৰ তেওঁৰ পুত্ৰ জন্মেজয়ৰ হাতত গোটাই দিলে। কিয় গোটাই দিলে? তেওঁ জানিছিল যে তেওঁৰ হাতত মাত্ৰ সাতটা দিন, সাতদিনৰ ভিতৰত তেওঁ জীৱনৰ সমস্ত কৰ্ম সাধন কৰিবলৈ, আৰু সেইকাৰণে তেওঁ গংগাৰ তীৰত আহি কুশবন পাৰি তাত তেওঁ বহিলে। ঈশ্বৰ চিন্তা কৰিলে জীৱনৰ সৎকৰ্ম সাধন কি কৰিব লাগিব এই চিন্তা কৰি বহি দিলে। আৰু ৰজা পৰীক্ষিতৰ দৰে এগৰাকী ধাৰ্মিক প্ৰজাবৎসল আৰু যুধিষ্ঠিৰ অৰ্জুনৰ দৰে পৰম প্ৰতাপী জ্ঞানী পুৰুষসকলৰ বংশধৰ উত্তৰাধিকাৰী ৰজা পৰীক্ষিতে অকালতে তেওঁ মৃত্যুবৰণ কৰিবলগীয়া হোৱাৰ খবৰ প্ৰাপ্ত হোৱাৰ লগে লগে ভাৰতবৰ্ষৰ সমস্ত ঋষিসকলে আহি সেই সময়ত ৰজা পৰীক্ষিতক সাক্ষাৎ। গতিকে ঋষিসকলৰ সকলোৰে প্ৰতি মহাৰাজ পৰীক্ষিতে প্ৰণিপাত নিবেদন কৰিলে আৰু ঋষিসকলেও অনুতপ্ত কৰিলে যে তেওঁলোকৰ মাজৰে এগৰাকী ঋষিয়ে এনেহেন এগৰাকী প্ৰজাবৎসল আৰু ধাৰ্মিক ৰজাক তেওঁলোকে অভিসম্পাদ প্ৰদান কৰিলে, তাৰ কাৰণে তেওঁলোকো দুখী হ'ল। আৰু এই সুযোগতে ৰজা পৰীক্ষিতে সকলো ঋষিৰ প্ৰতি সন্মান নিবেদন কৰিলে আৰু অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন এভাগ নিবেদন কৰিলে যে সেই ঋষিসকল, মোৰ যিহেতু সাতদিনৰ ভিতৰতে মৃত্যু অনিবাৰ্য, গতিকে এই সাতদিনৰ ভিতৰত মই কৰিব লগা উৎকৃষ্ট কৰ্ম কি আছে? অৰ্থাৎ সংস্কৃত ভাগৱতত খুব ধুনীয়াকৈ উল্লেখ কৰিছে, ম্ৰিয়মানস্য কিম কাৰ্যম, মৃত্যুমুখী লোকৰ কি কাম। তো এই প্ৰশ্নটো শুনাৰ পিছত তাত বহি থকা সহস্ৰ ঋষিসকলৰ মাজত কিছুসংখ্যক ঋষিয়ে ৰজা পৰীক্ষিতক তেওঁৰ প্ৰশ্নৰ সমাধান আগবঢ়ালে। কিছুমানে কৈছিল, হে ৰাজন তুমি যজ্ঞ কৰা, হে ৰাজন তুমি তপস্যা সাধন কৰা, হে ৰাজন তুমি তীৰ্থ ভ্ৰমণ কৰা, হে ৰাজন তোমাৰ ৰাজকোষত অনেক ধন টকা পইচা আছে, তুমি দান কৰা, ইয়াতকৈ পুণ্যৰে একো নাই। গতিকে এই সমস্ত পুণ্য কৰ্ম তুমি সাধন কৰি থাকোঁতেই তোমাক যদি তক্ষকে দংশন কৰে তেতিয়াহ'লে তোমাৰ কল্যাণ হ'ব। তেতিয়া ৰজা পৰীক্ষিতে দেখিলে যে এখেতলোক একেই বেদজ্ঞ ঋষি, সকলোসকলে বেদ জানে, অথচ তেওঁলোকে বিভিন্নজনে বিভিন্ন পৰামৰ্শ আগবঢ়ালে। গতিকে ইয়াৰ কোন ভাগ মানে মাৰ্গ তেওঁ গ্ৰহণ কৰিব এই লৈ ৰজা পৰীক্ষিতৰ মনত সন্দেহ আহিলে। আৰু সেইকাৰণে তেওঁ সুধিলে যে সেই ঋষিসকল, মই জানিব পাৰোঁ নেকি আপোনালোকে দেখুৱাই দিয়া এই মাৰ্গসমূহৰ ভিতৰত আটাইতকৈ শ্ৰেষ্ঠ মাৰ্গ কোনটো মই বিবেচনা কৰিম, সেইটো মাৰ্গকে মই শ্ৰেষ্ঠ মাৰ্গ হিচাপে বিবেচনা কৰিম, যিটো মাৰ্গত গ'লে মোৰ ঋষিসাপটো ব্যৰ্থ হ'ব। আপোনালোকে ক'ব পাৰিব নেকি যে ইয়াৰে কোনটো মাৰ্গেৰে গ'লে মোৰ ঋষিসাপটো ব্যৰ্থ হ'ব? তো এই কথা কোৱাৰ পিছত মহাৰাজ পৰীক্ষিতৰ ফালে চাই ঋষিসকলে ক'লে, হে মহাৰাজ, আমাৰ হাতত এনেকুৱা কোনো মাৰ্গ নাই যে ঋষিসাপ ব্যৰ্থ হ'ব পৰা কিবা মাৰ্গ দেখুৱাব পাৰিম। তেতিয়া ক'লে, ঠিক আছে বাৰু, মই বুজি পালোঁ, কাৰণ ঋষিসাপ ঈশ্বৰ পুৰুষেও উঠাই লোৱা নাই, কিন্তু মই এটা কথা শুনিছোঁ যে তক্ষকে দংশন কৰিলে শৰীৰত অনেক বিষ যন্ত্ৰণা হ'ব, সেই বিষ যন্ত্ৰণাৰ পৰা মুক্ত হ'ব পাৰিম নে নোৱাৰিম, কি মাৰ্গ গ্ৰহণ কৰিলে মই বিষ যন্ত্ৰণাৰ পৰা মুক্ত হ'ম? তেতিয়া সকলো ঋষিয়ে ক'লে, হে মহাৰাজ, এই সমিধানো আমাৰ হাতত নাই, কাৰণ এবাৰ যদি তক্ষকে আপোনাক দংশন কৰে, আপোনাক বুলি নহয় যাকেই দংশন নকৰক কিয়, তক্ষকৰ এই বিষ যন্ত্ৰণাত তেওঁ ছটফটাবই লাগিব। তেতিয়া ৰজা পৰীক্ষিতে সুধিলে যে তেতিয়াহ'লে মোৰ শেষ প্ৰশ্ন আপোনাক হ'বলৈ, যে তক্ষকডাল নেদেখাকৈ মৰিব পৰাৰ কিবা উপায় আছেনে? কোনটো মাৰ্গেৰে গ'লে মই তক্ষকডাল নেদেখাকৈ মৰিব পাৰিম? এই প্ৰশ্ন শুনাৰ পিছত সকলো ঋষিৰ মাজত আৰু এটা বিশেষ প্ৰশ্নৰ উৎপাদন হ'ল। তেওঁলোকে সুধিলে, হে মহাৰাজ, যিডাল তক্ষকে তোমাক দংশন কৰিব তাত তোমাৰ কোনো আপত্তি নাই, যিডাল তক্ষকে দংশন কৰাৰ পিছত তুমি ছটফটাই মৰিবা তাতো তোমাৰ কোনো আপত্তি নাই, কিন্তু এই তক্ষকডাল দেখা আৰু নেদেখাৰ মাজত এনে কি পাৰ্থক্য? তেতিয়া পৰীক্ষিতে কৈছিলে যে, হে ঋষিসকল, মই আপোনাসৱৰ দৰে বেদজ্ঞ বা ভাগৱতজ্ঞ নহয়, কিন্তু মই এটা কথা জানো যে পৰম প্ৰতাপী ৰজা ভৰতে যেতিয়া সন্যাস ল'বলৈ গৈছিলে অৰণ্যত আৰু তাতে তেওঁ যেতিয়া হৰিণৰ পোৱালিটো প্ৰাপ্ত হৈছিল,
গোটেই হরিণৰ পোৱালিটোক ডাঙৰ দীঘল কৰি হৰিণটোৰ পোৱালিটোৰ মায়ামোহত তেওঁ আবদ্ধ হৈছিলে। তেতিয়া সেই হরিণটো যেতিয়া গুচি গৈছিল তেওঁক এৰি পেলাই, সেই হরিণটোৰ দুখত তেওঁ পিছৰ জীৱন গোটেই দুখী হৈ কটাইছিল আৰু মৃত্যু সময়ত সেই হরিণাটোৰ কথা ভাবি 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 তেওঁ মৃত্যুবৰণ কৰিছিল। পিছৰ জন্মত তেওঁ হরিণ ৰূপে জন্ম হৈছিল। গতিকে মৃত্যুৰ সময়ত তেওঁ হরিণৰ কথা ভাবি ভাবি মৃত্যু হ'ল কাৰণে যদি তেওঁৰ হরিণ জন্ম প্ৰাপ্ত হ'ব পাৰে, ময়ো যদি এডাল তক্ষকৰ কথা ভাবি ভাবি এডাল সাপৰ কথা ভাবি ভাবি যদি মোৰ মৃত্যু হয়, তেতিয়াহ'লে মোৰোতো ঈশ্বৰ জন্ম সৰ্পজনী প্ৰাপ্ত হ'ব। গতিকে মইতো এইটো মই নিবিচাৰোঁ, কাৰণ ৰজা পৰীক্ষিতে যে প্ৰবৃত্তি আৰু নিবৃত্তি মাৰ্গ সম্পৰ্কে জানিছিল ঋষিসকলে বুজি পালে। প্ৰবৃত্তি মাৰ্গটো কয় আমাৰ বেদত দুটা স্পষ্ট সম্পূৰ্ণ মাৰ্গ আছে, এটা প্ৰবৃত্তি এটা নিবৃত্তি। ভাগৱত শাস্ত্ৰ হ'ল নিবৃত্তি মাৰ্গৰ শাস্ত্ৰ, অৰ্থাৎ সকলো নিগম কল্পতৰু তাৰ অবিনাশী ফল মহাভাগৱত। সকলো নিগম শাস্ত্ৰৰ ভিতৰত অবিনাশী ফল হ'ল ভাগৱত, অৰ্থাৎ ই নিগম মাৰ্গ। নিগম বা নিবৃত্তি মাৰ্গত কি কৈছে যে এটা জীৱ এবাৰ জন্ম হোৱাৰ পিছত যেতিয়া মৃত্যু হয়, তেওঁ আৰু এই যন্ত্ৰণাময় তিনিতাপৰ সংসাৰখনলৈ তেওঁ কেতিয়াও আহিব নালাগে। তেওঁ আৰু ইয়াত যন্ত্ৰণাৰ জগতখনলৈ উভতি আহিব লগা নহয়। তেওঁ পৰম মুখ্য সাধন কৰি ঈশ্বৰ পুৰুষৰ লগত বিলীন হৈ থাকিব। ৰজা পৰীক্ষিতৰ মনত এই নিবৃত্তি মাৰ্গী ধাৰণাটো যে সম্পূৰ্ণ স্পষ্টৰূপে আছিল ঋষিসকলে বুজি পালে, কিন্তু কি কৰিব, ঋষিসকলৰ হাতত সেই নিবৃত্তি মাৰ্গী ব্যৱস্থাটো দিব পৰাকৈ তেওঁলোকৰ হাতত মাৰ্গ নাছিলে। গতিকে এই কথাটো শুনাৰ পিছত মহামুনি শুকদেৱ তাত উপস্থিত আছিলে। অৱধূত শিৰোমণি মহামুনি শুকদেৱে ৰজা পৰীক্ষিতৰ প্ৰতি প্ৰশ্ন নিবেদন কৰিলে, হে মহাৰাজ, তুমি যিটো প্ৰশ্ন সুধিছা সেই প্ৰশ্নটোৰ উত্তৰ তোমাক লাগেনে সঁচাকে? বোলে হয় গুৰুদেৱ, মোক লাগে, আপুনি কৃপা কৰক। এইবুলি কোৱাত শুকদেৱে ক'লে, বাৰু কোৱাচোন, তুমি কি জানিব খুজিছা? পৰীক্ষিতে পুনৰাই ক'লে, গুৰুদেৱ, মৃয়মানস্য কিম কাৰ্যম, মৃত্যুমুখী লোকৰ কি কাম? তেতিয়া একে আশাৰে শুকদেৱে ক'লে যে তুমি যিহেতু কলিৰ যুগৰ প্ৰথমগৰাকী সম্ৰাট, কলি যুগত যিহেতু যুগধৰ্ম অনুসাৰে কলি যুগত কেৱল শ্ৰৱণ কীৰ্তনেই সাৰ, সত্য যুগে ধ্যান, ত্ৰেতাৰ যুগে যজ্ঞ, দ্বাপৰ যুগে পূজা, কলিত হৰিৰ কীৰ্তন বিনাই আৱৰণ আহিকে দুজা। গতিকে কলিৰ যুগত যিহেতু দুজা বা দ্বিতীয় হৰি কীৰ্তন ব্যতিৰেকে নাই, গতিকে তুমি হৰিনাম কীৰ্তনেৰে তোমাৰ জীৱন সফল কৰা। ৰজা পৰীক্ষিতে আকৌ সুধিলে যে গুৰুদেৱ, মই আপোনাৰ প্ৰতি হস্ৰন্ত প্ৰণিপাত নিবেদন কৰি অতি বিনম্ৰতাৰে সুধিব খুজিছোঁ, হে কৃপাময় গুৰু, আপুনি মোক সমিধান দিবনে যে এই শ্ৰৱণ কীৰ্তন কৰিলে মোৰ ঋষিশাপটো ব্যৰ্থ হ'ব? তেতিয়া ক'লে যে ঋষিশাপ কেতিয়াও ব্যৰ্থ নহয়, স্বয়ং ঈশ্বৰ পুৰুষেই ঋষিশাপ উঠাই লোৱা নাই, যাৰ কাৰণে সমগ্ৰ যদুকুল ধ্বংস হৈ গৈছে। যিখন কুলত স্বয়ং ভগৱন্ত পুৰুষ আছিলে, কোনোবা ঋষিয়ে তোমালোকৰ সবংশে নাশ হ'ব বুলি অভিশাপ দিয়াৰ পিছতো ইচ্ছা কৰাহেঁতেন ভগৱন্ত পুৰুষে সেই অভিশাপক নস্যাত কৰিব পাৰিলেহেঁতেন। কিন্তু এগৰাকী ব্ৰহ্মমুখৰ ব্ৰহ্মময় ঋষিৰ শ্ৰীমুখে ওলোৱা বাক্যক সন্মান জনাবৰ কাৰণে ঈশ্বৰ পুৰুষে সেই ঋষিশাপ উঠাই নল'লে, যাৰ কাৰণে সমগ্ৰ যদুবংশ ধ্বংস হৈ গ'ল। নিজেও তেওঁ কাল ব্যাধৰ শৰত তেওঁ প্ৰয়াণ কৰিলে। এতিয়া তেতিয়া পৰীক্ষিতে ক'লে যে গুৰুদেৱ, তেতিয়াহ'লে এই ঋষিশাপ ব্যৰ্থ নহয় মই বুজি পালোঁ, কিন্তু মই এটা কথা সুধিব খুজিছোঁ যে তক্ষকৰ দংশনত মানুহে যিধৰণে চটফটাই মৰিব লাগে, ইয়াৰ কিবা উপায় আছে নেকি? বিষ যন্ত্ৰণা নোপোৱাকৈ মৰাৰ কিবা উপায় আছে নেকি? পূৰ্বকল পৰীক্ষিতে জানিছে যে সহস্ৰ শৰ বিদ্ধ হোৱাৰ পিছতো, শৰীৰত সহস্ৰ শৰ বিদ্ধ হোৱাৰ পিছতো পিতামহ ভীষ্ম যেতিয়া শৰসজ্জাত বাগৰি পৰিছিল, কৃষ্ণ পুৰুষৰ এটা হাতৰ স্পৰ্শত সমগ্ৰ শৰৰ বিষ যন্ত্ৰণাৰ পৰা পিতামহ ভীষ্ম উদ্ধাৰ পাইছে। 28 দিন যুদ্ধ কৰিছে জাম্বুবন্তই ভগৱান কৃষ্ণৰ লগত, আৰু 28 দিনে ভগৱন্ত পুৰুষৰ বজ্ৰ মুঠিৰ মানে প্ৰহাৰ শৰীৰ মানে বিষাক্ত কৰি পেলাইছিল, মানে
জাম্বুবন্ত বিষত উঠিব পৰা নাছিল আঠাইশ দিনৰ দিনা। কিন্তু যেতিয়া তেওঁ বুজি পালে যে মোক পৰাস্ত কৰিব পৰা দ্বিতীয়জন কোনো নাই, দেবাসুৰ সংগ্ৰামত তেওঁ কিমান পাৰদৰ্শিতা দেখুৱাইছিল বা ৰামৰ লগত ৰাম ৰাৱণৰ যুদ্ধৰ সময়ত তেওঁ কিমান পাৰদৰ্শিতা দেখুৱাইছিল, সেইজন জাম্বুবন্তক আঠাইশ দিন প্ৰহাৰ কৰিছে এইজন কোন, জাম্বুবন্তই ভাৱ দেখিছিলে যে এইজন মোৰ ৰামচন্দ্ৰই হ'ব লাগিব, তাৰ বাহিৰে অন্য কোনো হ'ব নোৱাৰে। গতিকে সেইকাৰণে তেওঁ স্তুতি কৰিছিল, হে প্ৰভু তুমি সঁচাকৈ মোৰ প্ৰভু ৰাম নেকি, কাৰণ মোকতো কোনেও এনেকৈ পৰাস্ত কৰিব নোৱাৰে, কিন্তু আজি মই কি কাৰণত তোমাৰ হাতত পৰাস্ত হৈছোঁ, তুমি যদি সঁচাকৈ মোৰ ৰাম হোৱা তেতিয়াহ'লে তুমি মোক এবাৰ তুমি মোৰ প্ৰভুৰ স্বৰূপত তুমি অহা। তেতিয়া ভগৱান কৃষ্ণই মিচিকীয়া হাঁহি মাৰিছিল আৰু কিছু সময়ৰ কাৰণে ত্ৰেতাৰ যুগৰ সেই ৰাম ৰূপটো ধাৰণ কৰিছিল আৰু জাম্বুবন্তৰ আগত ৰাম ৰূপে থিয় হৈছিল। আৰু তেতিয়া জাম্বুবন্তই ৰামচন্দ্ৰৰ দুখাৰণীয় চৰণক মানে দণ্ডবত প্ৰণিপাত কৰিছিল আৰু হুকহুকাই কান্দিছিল আৰু মহাপুৰুষে কীৰ্তন অগ্নি চিনিলো এবে হে জানিলো তেন্তে তুমি শ্ৰী ৰাম অগ্নি কমুক প্ৰভু সমীয়ক চৰণে কৰো প্ৰণাম। আগে নিচিনিলো এবেশে জানিলো তেন্তে তুমি শ্ৰীৰাম অজ্ঞানিক মোক প্ৰভু সমীয়ক চৰণে কৰো প্ৰণাম। হে প্ৰভু মই আগতে তোমাক চিনি নাপালো, এতিয়া মই চিনি পালো, মোক অজ্ঞানিক তুমি ক্ষমা কৰো। তাৰপিছত ভগৱন্ত পুৰুষে তেওঁৰ অমৃত হাতেৰে সমগ্ৰ শৰীৰ এবাৰ স্পৰ্শ কৰি দিয়াৰ লগে লগে এই আঠাইশ দিন যি প্ৰহাৰ পৰিছিল সমস্ত বিষ যন্ত্ৰণাৰ পৰা তেওঁ মুক্ত হ'ল। ৰজা পৰীক্ষিতে আজি তেনেকুৱা সমিধান এটা বিচাৰিছে গুৰুজনাৰ পৰা যে মই তেনেকুৱা ধৰণৰ কিবা মোৰ জীৱনত ঈশ্বৰৰ কৃপা হ'ব নেকি, যে তক্ষকৰ দংশনত মোৰ মৃত্যু হওক কিন্তু চটফট চটফটকৈ যন্ত্ৰণাৰে মৃত্যু হ'ব মই নিবিচাৰোঁ, ইয়াৰ কিবা সমিধান। তেতিয়া গুৰুদেৱ হুকে খুব গহীন গম্ভীৰভাৱে কৈছিল, এই ৰাজক এয়া কালৰ দংশন, প্ৰত্যেকজন মানুহেই সাতদিনৰ ভিতৰত তেওঁলোকৰ জীৱনত হ'ব পৰা এই কালৰ দংশন সহিবই লাগিব, আপুনি মই কোনো সাৰি যাব নোৱাৰোঁ। শনি ৰবি সোম মঙল বুধ বৃহস্পতি শুক্ৰ এই সাতদিনৰ ভিতৰত কাল তক্ষক সময় নামৰ তক্ষকৰ দংশনত আমাৰো জীৱনবিলাক যাব, আমিও এদিন চটফটাই মৰিব লাগিব। তেতিয়া গুৰুদেৱ হুকে পৰীক্ষিত কৈছিল, হে ৰাজন যদি তক্ষকে তোমাক দংশন কৰে তুমি নিশ্চিতকৈ বিষ যন্ত্ৰণা পাবা, কিন্তু তোমাক দংশন নকৰি যদি তোমাৰ শৰীৰটোক দংশন কৰে তেতিয়াহ'লে তুমি বিষ যন্ত্ৰণা। গুৰুদেৱ তাৰমানে মই বেলেগ আৰু মোৰ শৰীৰটো বেলেগ, এৰা তুমি বেলেগ তোমাৰ শৰীৰটো বেলেগ, কৈছে গুৰুদেৱ মই তক্ষকডাল নেদেখাকৈ মৰিব পৰা যাবনে নাযাব, কৈছে যাব। যদি তক্ষকে দংশন কৰাৰ আগতেই তুমি তোমাৰ শৰীৰটো পৰিত্যাগ কৰিব পাৰা তেতিয়াহ'লে তক্ষকৰ দংশনক তুমি দেখাই নোপোৱা, তুমি বেলেগ তোমাৰ শৰীৰটো বেলেগ, তোমাৰ শৰীৰটো তুমি পৰিত্যাগ কৰি দিলে তোমাক তোমাৰ কেৱল জড় শৰীৰটোক আহি তক্ষকে দংশন কৰিব। গংগাৰ তীৰত বহি থকা পৰীক্ষিতৰ জীৱনত সেইটো সম্ভৱ হৈছিল, গংগাৰ তীৰত বহি থকা পৰীক্ষিতে যিদিনাখন ভাগৱত কথা সমাপ্ত ঘটিছিল আৰু তেওঁৰ তক্ষকে দংশন কৰাৰ আগ মুহূৰ্তত তেওঁৰ শৰীৰৰ পৰা তেওঁক বিচ্ছিন্ন কৰি গুচি গৈছিল, পৰমব্ৰহ্মত বিলীন হৈ গৈছিল, কেৱল চেতনহীন শৰীৰটো সমাধিষ্ঠ হৈ বহি আছিল আৰু তাত আহি তক্ষকে দংশন কৰাৰ লগে লগে তক্ষকৰ বিষ যন্ত্ৰণাত সমস্ত শৰীৰটো ছাই হৈ গৈছিল আৰু গংগাৰ এটা ঢৌ আহিল, গোটেই ছাইখিনি গংগাত বিলীন হৈ গ'ল। পৰীক্ষিতৰ শৰীৰ সৎকাৰ কৰিবলৈও কোনো প্ৰয়োজন নহ'ল, কাৰো সেই কৰ্ম তক্ষকে সম্পাদন কৰিলে, নিজৰ পুত্ৰৰ কৰ্ম সম্পাদন কৰিবলগীয়া হ'ল, অভিশপ্তটো গৈ আশীৰ্বাদ হ'লগৈ। গতিকে এই কথাটো গুৰুদেৱ হুকৰ পৰা তেওঁ প্ৰাপ্ত হোৱাত তেওঁ বহুত আচৰিত হৈ গৈছিল আৰু তেওঁ কৈছিল যে গুৰুদেৱ মই ধন্য, তুমি মোক কৃপা কৰা যাতে মই মৃত্যু সময়ত তক্ষকডাল নেদেখাকৈ অন্তত মৰিব পাৰোঁ। তে কিহৰ কাৰণে তেওঁ উদাহৰণ দিছিলে জৰ ভৰতৰ কথাটো,
সেইকাৰণে ইয়াত উল্লেখ কৰিছে প্ৰথম স্কন্ধৰ প্ৰথম অধ্যায়ৰ প্ৰথম প্ৰথমতে উল্লেখ কৰিছে যে প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্ত কহিলা ৰাজাত মহামুনিন্দ্ৰ মহন্তে প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্ত এইখিনি কথাকে কৈছে। ইয়াত আৰু বেলেগ কথা ভাগৱতত কোৱা নাই। ভাগৱতক লৈ কিমান বিসম্বাদ কিমান বিতৰ্ক এইবিলাক একো কোনো অৰ্থ নাই, অৰ্থহীন। ভাগৱতৰ মূল তত্ত্ব এয়া যে প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্ত এইখিনি কথাকে ৰজা পৰীক্ষিতক কৈছে আৰু ৰজা পৰীক্ষিতে জীৱনত ব্যৱহাৰিক দিশত এই কথাখিনি প্ৰয়োগ কৰিছে। কাৰণ এতিয়ালৈকে শ্ৰোতা বক্তা যিমান আছে তাৰ ভিতৰত পৰীক্ষিত শ্ৰেষ্ঠ শ্ৰোতা আৰু শুকদেৱ হ'ল শ্ৰেষ্ঠ বক্তা। কাৰণ শুকদেৱে যিখিনি কথা পৰীক্ষিতক কৈছিল সেইখিনি ইমান বিশুদ্ধ ৰূপত প্ৰকাশ কৰিছিল তেনেকুৱা বক্তা আজিলৈকে নাই। আৰু শ্ৰোতা হিচাপে ধন্য পৰীক্ষিতে তেওঁ শুনা গোটেইখিনি কথা তেওঁৰ জীৱনত 100% প্ৰয়োগ কৰিবৰ কাৰণে সামৰ্থ্য হৈছিল আৰু সেইকাৰণে তেওঁ শ্ৰেষ্ঠ শ্ৰোতা হিচাপে হীৰা সংক্ষেপ কৰি আয়ুধাৰিয়া তাৰ সাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত্ৰ পয়াৰ। সংক্ষেপে এই কথাখিনি উদ্ধাৰ কৰি ঈশ্বৰ পুৰুষে ভাগৱত শাস্ত্ৰৰ পৰা আনি আমাক দিলে। গতিকে ইয়াৰ পৰৱৰ্তী সময়ত আমি দেখিম যে 28 সহস্ৰ ঋষি বেদত প্ৰধান তেওঁলোকে নৈমিষাৰণ্য ক্ষেত্ৰত কেনেকৈ ভাগৱত কথা শুনি তাত কি আলোচনা কৰিছে, কৃষ্ণ কথনৰ অনুৰোধ ঋষিসকলে কেনেকৈ কৰিছে, এই সমস্ত কথা আমি পৰৱৰ্তী ভিডিঅ'ত পাম। আৰু তাৰ কাৰণে আপোনালোক সকলোকে পুনৰ সেই কথা শ্ৰৱণ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ। আৰু আজিৰ পৰা যি ভাগৱত কথা আৰম্ভ হৈ গ'ল সমস্ত ভাগৱত এক সংকল্প লোৱা গৈছে ঈশ্বৰৰ কৃপা আৰু আপোনাসকল ভক্তসকলৰো আশীৰ্বাদ শিৰত লৈ প্ৰথম স্কন্ধৰ প্ৰথম অধ্যায়ৰ পৰা আজিৰ যি ভাগৱত কথা আজিৰ পৰা আৰম্ভ হ'ল ইয়াৰ সফল সমাপ্তিত আপোনালোক সকলো সহযোগী হৈ থাকিব বুলি সকলোকে প্ৰণিপাত নিবেদন কৰি সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘায়ু ভগৱন্তৰ ওচৰত কামনা কৰিলোঁ। আপোনালোক কুশলে থাকক, মংগলে থাকক। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে বিৰাম দিয়া হ'ল। কৃষ্ণ।